তালুক মহাবিদ্যালয়ত দুহেজাৰ একৈছ বাইছ বৰ্ষৰ ছাত্ৰ একোটা সভাৰ সাধাৰণ নিৰ্বাচনত নাওবৈছে এন এছ ইউ আই সমৰ্থিত প্ৰাৰ্থী বিষয় জয় চাৰিটাকৈ পদবীত জয়লাভ কৰে ৰাহুল বৰা কৃষ্টি সম্পাদক জাকিৰ আলম সহকাৰী সাধাৰণ সম্পাদক ৰাছিদুল আহমেদ খেল শাখা সম্পাদক আৰু নেকিবুৰ ইছলাম ল'ৰা সঞ্চালক পদবীত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়লাভ কৰে জয়ী হোৱা সকলো বিষয়ববীয়া সমষ্টি এন এছ ইউ আইৰ ফালৰ পৰা শুভেচ্ছা জনায় লগতে অনাগত দিনত ছাত্ৰ সমাজৰ হৈ ভাল কাম কৰিবলৈ যাবলৈ সমষ্টি এন এছ ইউ আইৰ কমিটিৰ সভাপতি ইনামুল হাছানে আহ্বান জনায় নেখ ফৰিজুল আহমেদৰ ৰিপ'ৰ্টিপ্লিক নিউজ আমি আজি লালুক কলেজৰ সাধাৰণ নিৰ্বাচনৰ ছাত্ৰত এক ছাত্ৰ একতা সভাৰ আজি নিৰ্বাচন ফলাফল ঘোষণা কৰিছে আজি আমাৰ এন এছ ৱাই সমৰ্থিত চাৰিজন প্ৰাৰ্থী জয়ী হৈছে আৰু আমি তেওঁলোকক নগৈছা সমষ্টি এন এছআই তৰফৰ পৰা আন্তৰিক অভিনন্দনো উষ্ম আদৰণি জনাইছোঁ লগতে তেওঁলোকে লালুক মহাবিদ্যালয়খনলৈ এই ভাল পৰিৱেশ আৰু ছাত্ৰসকলৰ কাৰণে ভালকৈ কাম কৰিব বুলি আশা ৰাখিছোঁ আৰু জয় লালুক মহাবিদ্যালয় জয় এন এছ ৱাই হয় আজি আমি লখিমপুৰ জিলাৰ লালুক মহাবিদ্যালয়ত দুহেজাৰ একৈছ বাইছ বৰ্ষৰ ছাত্ৰগত সভাৰ সাধাৰণ নিৰ্বাচনত আমি অৱশ্যে সমষ্টি এন এছ ৱাই সমৰ্থিত চাৰিগৰাকীকৈ প্ৰাৰ্থিত্ব আমি আগবঢ়াইছিলোঁ ইতিমধ্যে চাৰিগৰাকী প্ৰাৰ্থী জয়ী হ'বলৈ সক্ষম হৈছে এই চকতে আমি ভাৰতীয় জাতীয় ছাত্ৰ ইউনিয়ন চমুকৈ নাওবৈশা সমষ্টি এনেছোৱা কমিটিৰ ফালৰ পৰা এই চাৰিগৰাকী বিষয়ববীয়াক নাওবৈছা সমষ্টি কমিটীৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা অভিনন্দন জ্ঞাপন কৰিছোঁ আমি আশা ৰাখিছোঁ অনাগত দিনত লালুক মহাবিদ্যালয়ে বৃহত্তৰ ছাত্ৰ সমাজৰ হকে এই এন এছ ইউ সমৰ্থিত প্ৰাৰ্থীসকলে ছাত্ৰ ছাত্ৰীসকলক সুপ্ত প্ৰতিভাসমূহ বিকাশ কৰাৰ কাৰণে তেওঁলোকে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ ভাল পদক্ষেপ গ্ৰহণ কৰিব বুলি আমি আশাবাদী আৰু এই জয় ভাৰতীয় জাতীয় ছাত্ৰ ইউনিয়নৰ জয় এই জয় লালুক মহাবিদ্যালয়ৰ জয় অনাগত দিনত লালুক মহাবিদ্যালয়ৰ সৰ্বাংগীন উন্নয়ন আৰু উন্নতিৰ স্বাৰ্থত এন এছ ৱাই সমৰ্থিত প্ৰাৰ্থীসকলে কাম কৰি যাব বুলি আমি আশা ৰাখিছোঁ আৰু গোটেই অসমতে আপোনালোকে দেখিছে কংগ্ৰেছ দলৰ ভাতৃ সংগঠন এন এছ ইউ আইক বৃহত্তৰ ছাত্ৰ সমাজে আজিৰ দিনত আঁকোৱালি লৈছে আমি আশাবাদী অনাগত দিনত এন এছ ৱাই সমৰ্থিত যিসমূহ অনুষ্ঠান অনুষ্ঠিত হ'ব সেই অনুষ্ঠানৰ প্ৰতি আকৰ্ষিত হৈ নিশ্চিতভাৱে আগন্তুক দিনত আৰু এনেকৈ ছাত্ৰ সমাজে এন এছ খন আঁকোৱালি ল'ব বুলি আমি আশাবাদী ধন্যবাদ মই তাৰিদুল আহমেদ মই লালুক মহাবিদ্যালয়ৰ দুহেজাৰ একৈছ বাইছ বৰ্ষৰ ছাত্ৰ একতাৰ সভাৰ সাধাৰণ নিৰ্বাচনত খেল সম্পাদক হিচাপে এন এছ য়ৰ সমৰ্থিত আগবঢ়াইছিলোঁ আৰু জয় জয়ী হ'বলৈ সক্ষম হৈছোঁ গতিকে আগন্তুক দিনত লালুক মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী হকে ভাল কাম কৰি কৰি যাম বুলি প্ৰতিশ্ৰুতি দিলোঁ নমস্কাৰ মোৰ নাম মহম্মদ জাকিৰআ আলম লালুক মহাবিদ্যালয়ৰ দুহেজাৰ একৈছ বাইছ বৰ্ষৰ ছাত্ৰ একতা সভাৰ সাধাৰণ নিৰ্বাচনত মই স সহকাৰী সাধাৰণ সম্পাদক হিচাপে এন এছ আই সমিতি প্ৰাৰ্থীত আগবঢ়াইছিলোঁ আৰু জয়ী হ'বলৈ সক্ষম হৈছোঁ গতিকে অনাগত দিনক লালুক মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীক হকে ভাল কাম কৰি যাম বুলি প্ৰতিশ্ৰুতি দিলোঁ ধন্যবাদ